নির্বাচনী বতৰত পুনৰ আকাশত উৰিব হাগ্ৰামাৰ হেলিকপ্টাৰ। লোকসভা নির্বাচন অহাৰ লগে লগে জনতাৰ মাজলৈ ওলাই আহিছে হাগ্ৰামা মহিলাৰী, কিয়নো ওদালগুৰি কোকৰাঝাৰত অকলে নির্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বিপিএফে। হেলিকপ্টাৰ মোৰ লগত ড্ৰাইভাৰ মেলা চিনাকি হল, ধাৰ লৈ পেলাই উঠিম। ধাৰ কৰি হলেও হাগ্ৰামাই হেলিকপ্টাৰ উৰাব। হেলিকপ্টাৰ মোৰ লগত ড্ৰাইভাৰ মেলা চিনাকি হল, ধাৰ লৈ পেলাই উঠিম। ওদালগুৰি কোকৰাঝাৰত অকলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বিপিএফে। আমাৰ বিপিএফে কাৰো লগত এলায়েন্স নাই, মহাজোঁটো নাই, মিত্ৰজোঁটো নাই, বিপিএফ অকলে আছে। এতিয়া চিডাব্লিউচিতে বিপিএফে অকলে নিজাববীয়াকৈ মংগলদৈ আৰু কোকৰাঝাৰ লোকসভাত এমপি খেলিব। প্ৰতিটো দলে নিৰ্বাচনী কুচকাবাজ চলাইছে, পুনৰ জনতাৰ মাজলৈ ওলাই আহিছে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী। প্ৰায় ডেৰ বছৰৰ অন্তত ওদালগুৰিত বিপিএফৰ কৰ্মী সভাত অংশগ্ৰহণ কৰিলে বিটিচিৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য হাগ্ৰামা মহিলাৰীয়ে। দীৰ্ঘদিনৰ মূৰত নেতাগৰাকীক কাষতে পাই উৎফুল্লিত হৈ পৰে বিপিএফৰ নেতাকৰ্মীসকল। অনাগত লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি আয়োজন কৰা কৰ্মী সভাত ভাগ লৈ হাগ্ৰামা মহিলাৰীয়ে নিজৰ স্বভাৱ সুলভ ভংগীমাৰে ক'লে, লোকসভা নিৰ্বাচনত দলটোৱে অকলে প্ৰতিদ্বন্দ্বিতা কৰিব, ধাৰ কৰি হলেও নিৰ্বাচনত হেলিকপ্টাৰ উৰাব। বিপিএফে অকলে নিজাববীয়াকৈ মংগলদৈ আৰু কোকৰাঝাৰ লোকসভাত এমপি খেলিব। ধাৰ ল'ম, ধাৰ লৈ পেলাই উঠিম, দিবতো আমাৰ মেলা কোম্পানীৰ পৰা ধাৰ ল'ম না, দিমতো চৰকাৰ বনোৱাৰ পিছত আমি দিম না পইচাটো। আনহাতে বিটিআৰত নতুন গাঁও অন্তৰ্ভুক্ত কৰিব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যক আদৰণি জনালে হাগ্ৰামাই। একে সময়তে হাগ্ৰামাই কৰিলে আন এক তাৎপৰ্যপূৰ্ণ মন্তব্য, ক'লে ইমান দিনে পুলিচৰ ভয়তহে শিলিগুৰিত পলাই আছিলোঁ। বাহিৰত নহয়, মই শিলিগুৰিত আছিলোঁ, ইয়াত থাকিলে ধৰে, কেনেকৈ মই থাকিম? পুলিচে ধৰে, বেংগলত পলাইলে যদি বাচি যায় বেংগলত পলাইছিল আৰু কি। এতিয়া পুলিচে বিচাৰা নাই, সেইকাৰণে আহিছোঁ মই। ইপিনে নিপকো নামৰ এজেঞ্চিটোৱে বিটিচিত হোৱা দুৰ্নীতিৰ প্ৰতিবেদন নস্যাত কৰাৰ লগতে ক'লে প্ৰমোদ বড়োৰ নামেই ল'বৰ ইচ্ছা নাই। তাৰ নামেই ল'ব ইচ্ছা নাই মই, তাৰ নামেই ল'ব ইচ্ছা নাই। আপোনালোকে লৈ আজি মই কিবা নাম লৈছোঁ নাই, লোৱা নাই। ওদালগুৰিৰ পৰা ৰিপুঞ্জনাথ, News18 অসম নৰ্থইষ্ট। এই মুহূৰ্তত